নমস্কার, সুপ্রভাত। আপনার গুড মর্নিং এটিনলৈ স্বাগতম। মই কৃপাঞ্চল প্রাসমুখে। কাকোপথারত আর্মি কেম্পর সমীপত গ্রেনেড বিস্ফোরণ হয়েছে আর তাক লৈ চাঞ্চল্য এতিয়াও অব্যাহত আছে। বুধবারে সন্ধিয়া ডিরাক কপাহতলি আর্মি কেম্পর সমীপত সংঘটিত হয়েছিল গ্রেনেড বিস্ফোরণের ঘটনা। এক্সক্লুসিভলি এই মুহূর্তে আমি আপনার সেই দৃশ্য দেখাইছো আর তাক লৈ কি পার্শ্বক্রিয়া অব্যাহত আছে, প্রতিক্রিয়া শেহতিয়া কি, আটাইখিনি আপনার জানাম। গ্রেনেড বিস্ফোরণের পাছত চাঞ্চল্য বিরাজ করেছে এই অঞ্চলট কাকোপথারত। প্রায় কাকোপথারত এনে ধরনের ঘটনা সংঘটিত হয়ে থাকে। এবার গ্রেনেড বিস্ফোরণ হয়েছে, আর্মি কেম্পলে লক্ষ্য করে দুই দুর্বৃত্তয় গ্রেনেড নিক্ষেপ করেছে, কিন্তু লক্ষ্যভ্রষ্ট হয়ে গ্রেনেড বিস্ফোরণ হয়েছে কণ্ঠেশ্বর চেতিয়া নামের এগারী লোকের ঘরতে। বিস্ফোরণত সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো লোক। বাইকত অহা দুজন যুবকে সেনা ছাউনিলৈ লক্ষ্য করে নিক্ষেপ করেছিল গ্রেনেড। ইতিমধ্যে দুর্বৃত্তক বিচারি অভিযান তীব্রতর করেছে সেনা আরক্ষী। সন্দেহ করা হয়েছে আলফা স্বাধীনের কোনো সদস্যই এই গ্রেনেড আক্রমণ করেছে। তিনিচুকীয়ার অসম অরুণাচল সীমান্তবর্তী এলাকাতো সেনা আরক্ষী অভিযান চলাই আছে আর এই বিষয়টুক লৈ আরক্ষীয়ে কেনে ধরনের মন্তব্য করেছে, আরক্ষীর সঞ্চালক প্রধানগুলিয়ে কি মন্তব্য করেছে, আমি একাধিক্রম আপনার শুনাই যাম, দেখাই যাম। কিন্তু শেহতীয় কাকোপথারত কেদিনমান এনে অপ্রীতিকর ঘটনা সংঘটিত হওয়া নাছিল। মাজতো এগারী আলফাক দৌড়াই দৌড়াই পথারত আরক্ষীয়ে ধরবলে সক্ষম হয়েছিল। কেবাগাকিও কাপড়েরপর আরম্ভ করে গ্রেনেড পিস্তল পেলাই থ পথারত দৌড় মারিছিল। এই ধরনের ঘটনা সঘন সংঘটিত হয়ে থাকে কাকোপথার অঞ্চল। আর তারপর আর্মি কেম্পর সমীপত গ্রেনেড বিস্ফোরণ হওয়ার ঘটনায় আকো চাঞ্চল্যর সৃষ্টি করেছে। লক্ষ্য আছিল সেনা ছাউনি, কিন্তু সেনা ছাউনিত নপরি কণ্ঠেশ্বর নামের এঘরত পড়িল এই গ্রেনেড। সৌভাগ্যক্রমে এগারী প্রাণ রক্ষা করে তারপর পলাবলে সক্ষম হল। কপাহতলি আর্মি কেম্প আছিল লক্ষ্য। গ্রেনেড বিস্ফোরণত কণ্ঠেশ্বর চেতিয়া নামের এগারীর ঘরত এই ধরনের ফাঁপ মেলা দেখা গেছে। অবশ্যই কোনো বিপদ বিঘিনি হওয়া নাই সৌভাগ্যক্রমে। আমি শুই আছিল, টোপনি আসবলে হয়েছে, সেই সময়তে বাইক এখন আহিলে স্পীডত আহি ইয়াতে মারি থৈ গৈ, মারি থৈ যোৱাৰ পিছতে চাইছোঁ মানে ফটোকা নহয়, বৰ জোৰে আওয়াজ কৰিছে, নালাগে ঘৰ টিঙতে খাটাং কুটুং আওয়াজ কৰিছে। আওয়াজ কৰাৰ পিছতে এইফালে বাহিৰলৈ ওলাই আহিলোঁ, আৰ্মিবিলাকো আহিলে চাইছোঁ, তেতিয়া এই জেওৰা জেওৰা ভাগিছে, এই মানে চকুৱা এই চিপি পুৰিছে চকুৱা, আকৌ ভিতৰত চাইছোঁ ভিতৰ ফালে মানে বিৰত লাগি বহি গৈছে, ফুটা হৈ গৈছে। কিমান সময়ৰ ঘটনাটো? ঘটনাটো মানে সাতটা অকণমান পাৰ হৈছে নেকি, তেনেকুৱা সময়তে সাতটা কিমান হৈছে আৰু টাইমতে সাতটা বজাত হেৰি বাইকত আহিছিলে বুলি আপোনালোকে এনেই গম পালে? বাইকখনৰ আৱাজ শুনিছোঁ, তাৰমানে বাইক আৱাজ শুনিছোঁ, তাৰপিছতে স্পীডত আহিছে বাইকখন, সেইটো কিবা পেলাই গ'ল আৰু সেই তেতিয়া আৱাজ কৰিছে। সেইটো গ্ৰেনেড হয় বুলি আপোনালোকে গম পাইছে? আমিতো গম নাপাওঁ, আমি ফটকা নাই আমি নাজানো আৰু কি বোলে খালি কাটাং কোনো টিঙত আৱাজ কৰিছে, তাৰপিছতহে গম পাইছোঁ। বাকী কেম্পৰ আৰ্মিবিলাকো আহিছে, তেতিয়াহে গ্ৰেনেড বুলি গম পাইছোঁ। আনফালে বিস্ফোরণের পিছত তীব্র প্রতিক্রিয়া ব্যক্ত করেছে ডিজিপি জিপি সিংয়ে। এটা টুইট আপনাকে এই মুহূর্তে দেখাইছো এক্সর যোগে, বর্তমান এক্স আর পূর্বর টুইটত ইতিমধ্যে ডিজিপিগুলিয়ে মন্তব্য করেছে। অসম সরকার আর অসম আরক্ষী এপিএসসি কেলেঙ্কারির তদন্ত জোরদার করার সময়তে তিনিচুকীয়াত সংঘটিত এই গ্রেনেড বিস্ফোরণের সঙ্গে এক অদ্ভুত সংযোগ দেখা গেছে। এপিএসসি কেলেঙ্কারির তদন্তরপর আরক্ষীর ধ্যান ভঙ্গর লক্ষ্যে দুষ্ট চক্রই বিস্ফোরণ সংঘটিত করা বলে সোশ্যাল মিডিয়াত মন্তব্য করেছে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে। কোনো সংগঠন বা দলের নাম নোলাক এই বিস্ফোরণের আড়ত এপিএসসি কেলেঙ্কারির তদন্ত ব্যাহত করার উদ্দেশ্য লুকাই আছে বলে ইঙ্গিত দিছে জি পি সিংয়ে। অসমৰ উত্তরণের পথত হেঙার সৃষ্টিকারীসকলক চিহ্নিত করে শাস্তির সম্মুখীন করবার লগতে এপিএসসি কেলেঙ্কারির তদন্ত গভীরতম মাত্রালয় নিয়ার বাবে অসম আরক্ষী অঙ্গীকারবদ্ধ বলে টুইটযোগে মন্তব্য করেছে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে। অবশ্যই এই পর্যন্ত কোনো উগ্রপন্থী সংগঠনেও স্বীকার করা নাই বিস্ফোরণের দায়িত্ব। আর দুজন মিসক্রিয়েন্ট দেখা পাইছে, এই আর্মি সেন্টার আছে, দুজন মিসক্রিয়েন্ট দেখিছে, কিন্তু এক্সাক্টলি এই আর্মি ক্যাম্পত উপর হওয়া নাই। আপনি যে দেখিছে আর্মি ক্যাম্প ইফালে আছে, এই সাইডত হয়েছে, এই সিভিলিয়ান ঘর আছে, সিভিলিয়ান ঘরের উপর গ্রিন নেট লাগাই আছে, তো গ্রিন নেট লাগাই আছে আর আর্মি সেন্টে অ্যালার্ট হয়েছে, অ্যালার্ট হয়েছে, তো স্পীডত বাইক চালাইছে, এই প্ল্যান করাতে এই গ্রেনেড রাস্তাত পেলাই দিছে, এই আপনি জায়গা এই ক্যামেরাত ক্যাপচার করব পারিব, রাস্তাত পেলাই দিছে আর লো ইন্টেনসিটি ব্লাস্ট হয়েছে, একটু নোকসান হওয়া নাই।
চিভিলিয়ানৰ নোকচান হোৱা নাই, আৰ্মি মানুহটো নোকচান হোৱা নাই। আৰু যি মতে আমি ডিস্ক্ৰিপশ্যন পাইছোঁ এই মতে আমি তদন্ত কৰি আছোঁ। আমি ইয়াত এইটো এৰিয়াত আমি ওচৰে পাছে কিবা CCTV ফুটেজ আছে নেকি আৰু কিবা চিভিলিয়ান মানুহ দেখিছে নেকি এইটো আমাৰ তদন্ত এতিয়ালৈকে চলি আছে। তো এতিয়ালৈকে আমি গম পোৱা নাই কি এক্সেক্টলি কোনটো অৰ্গেনাইজেশ্যন আছে। আৰু শেহতীয়াকৈ আমি দুটাকৈ ভাষ্য আপোনাক শুনাবলৈ যত্নপৰ হ'লোঁ। কথা পাতিম কি আপডেটছ। উপাসনা বৰুৱা গোস্বামী আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আৰু ৰীণা কাকতি গগৈ আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈ আছে। উপাসনা, প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ। আমি ইতিমধ্যে ভাষ্য শুনালোঁ, ঘটনাখিনি জনাইছোঁ, আপোনাৰ পৰা শেহতীয়া খবৰখিনি লওক। হয় কৃপাঞ্জল, নিশ্চয়কৈ প্ৰথম যিটো আমি যিটো তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছিলোঁ, তেওঁ এটা কথাই জনাইছে যে আচলতে কালিৰ যি ঘটনা সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা, তাৰপিছত তিনিচুকীয়াৰ যিটো হোৱা দুৱাৰ সৃষ্টি হৈছে, বহু দিনৰ মূৰত আচলতে এই কুটাঘাটৰ ঘটনা এটা সংঘটিত হৈছে তিনিচুকীয়াৰ কিছুদিন বিৰতিৰ পিছত। কিন্তু কৃপাঞ্জল এটা কথা ক'ব লাগিব কি আচলতে সেই দুজন দুৰ্বৃত্ত যে বাইকেৰে আহি আচলতে এই যি বিস্ফোৰণ সামগ্ৰীটোক দলিয়াই থৈ গৈছিলে বা এই কুটাঘাট কৰিবলৈ তেওঁলোকে কুটাঘাত কৰি থৈ গৈছিলে সেই সন্ধিয়াৰ ভাগত 7টা বজাত আচলতে ব্লাষ্টটো হৈছিলে। কিন্তু তাৰপিছত কৃপাঞ্জল সেই যি দুগৰাকীকৈ আচলতে ব্যক্তি যি দুঃসৃষ্টিকাৰী যি বোমটো দলিয়াইছিলে তেওঁলোকক বিচাৰি আচলতে আৰক্ষীয়ে বৰ্তমান তিনিচুকীয়া জিলাৰ চুকে কোনে আচলতে তালাচী চলাইছে। যিহেতু তাত কোনো CCTVৰ ব্যৱস্থা নাছিলে তাৰ বাবে আৰক্ষীৰ কিছু এই যি ঘটনাৰ সংক্ৰান্তত জানিবলৈ কিছু অসুবিধা পাইছে। তথাপিও কৃপাঞ্জল তেওঁলোকে এই গাঁৱৰ মানুহ যি আছে তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিছে। তাৰ লগত যি অসম অৰুণাচলৰ সীমান্তৱৰ্তী যিটো দিৰাগ অঞ্চলৰ এই ঘটনা সংঘটিত হৈছে তাৰ বাবে সকলো ঠাইত আৰক্ষী লোকসকল বা সেনা জোৱান সষ্টম হৈ আছে আৰু সেই যি দুৰ্বৃত্তক আচলতে ধৰিবলৈ তেওঁলোকে অপ্ৰাণ চেষ্টা চলাইছে তিনিচুকীয়া আৰক্ষী। আৰু যেতিয়ালৈকে নধৰে তেতিয়ালৈকে তেওঁ শান্তিত বহি নাথাকে। কিন্তু আৰু এটা কথা ক'ব লাগিব কৃপাঞ্জল, যিহেতু শেহতীয়াকৈ আমি জানিব পাৰিছোঁ যে আলফাৰ ইতিমধ্যে কেইবাজনো কেডাৰ ইতিমধ্যে শিবিৰৰ পৰা ওলাই আহিছে আৰু তিনিচুকীয়াত কেইবাটা ঠাইতো তেওঁলোকে ইতিমধ্যে বাহৰ পাতিছে বুলি জানিবলৈ পৰা গৈছে। সেই যি আচলতে কালিৰ ঘটনা বা এই ঘটনাটোৰ লগত হয়তো কোনোবা কেডাৰ জড়িত থাকিব পাৰে বুলি এটা সন্দেহ প্ৰকাশ কৰা হৈছে। সময় লাইনত ৰাখিম উপাসনা বৰুৱা গোস্বামী। মাজত আমি DGPৰ টুইটটো দেখুৱাইছোঁ, তাৎপৰ্যপূৰ্ণ মন্তব্য DGPগৰাকীয়ে কৰিছে। ৰীণাও যিহেতু আমাৰ সৈতে সংযুক্ত হৈ আছে, আমি ৰীণাৰ সৈতেও কথা পাতিম। ৰীণা, আপডেটছ কি শেহতীয়াকৈ? হয় কৃপাঞ্জল, যিহেতু যোৱাকালি সন্ধিয়া প্ৰায় 7মান বজাত কাকপথাৰ অঞ্চলত যি ঘটনা সংঘটিত হৈছে, দুজন দুষ্কৃতিকাৰী আহি যিটো বাইকেৰে আহি গ্ৰেনেড নিক্ষেপ কৰিছে আৰু গ্ৰেনেড বিস্ফোৰণ হৈছে, ইয়াকে লৈ আজিও সেই কাকপথাৰ অঞ্চলত যিটো চেপা উত্তেজনাই বিৰাজ কৰি আছে। আচলতে ক'ব লাগিব পুনৰ উত্তপ্ত হোৱাৰ দিশে হৈছে নেকি উজনি তিনিচুকীয়া জিলা, কিয়নো দীৰ্ঘদিনীয়া বিৰতিৰ পাছত পুনৰ জিলাখনত সংঘটিত হৈছে নেকি উগ্ৰপন্থী কুটাঘাত, ইয়াকে লৈ এতিয়া সন্দেহ প্ৰকাশ কৰিছে তিনিচুকীয়া জিলা আৰক্ষী প্ৰশাসন। কটকটীয়া নিৰাপত্তাৰ বেষ্টনীলৈ তেওঁলোকে ব্যস্ত হৈ পৰিছে আৰু দুজন যি বাইক আৰোহী আছিলে যিহেতু দুষ্কৃতিকাৰী আছিলে তেওঁলোকক যিটো বিচাৰ খোচাকৈ তদন্ত অব্যাহত ৰাখিছে। আৰু এটা কথা যিটো লক্ষণীয় বিষয়ে মোৰ সতীৰ্থ যিটো সাংবাদিক উপাসনাই কৈ গৈছে যে তিনিচুকীয়া জিলাখনৰ যিটো আলফাৰ বহুকেইজন সদস্য সক্ৰিয় সদস্য যিহেতু বাহৰ পাতি আছে আৰু এতিয়া দেখা গৈছে বহু জেগাত যিটো আৰক্ষী প্ৰশাসনে কটকটীয়া নিৰাপত্তাৰ মাজত তেওঁলোকে যিহেতু বিচাৰ খোচাৰ কৰিছে, কিয়নো সেই যি আলফা কেডাৰ এই আলফা কেডাৰ 9জন কেডাৰ যিহেতু ওলাই আহিছে বুলি আমি জানিব পাৰিছিলোঁ, তাৰে দুজনে যিটো আত্মসমৰ্পণ কৰিছে আৰু এতিয়াও বৰ্তমান 7জন বিভিন্ন প্ৰান্তত সিহঁত বাহৰ পাতি আছে। যোৱাকালি যি ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ যিটো গ্ৰেনেড নিক্ষেপ কৰিছে, কিন্তু ভাগ্যক্ৰমে সেই যি গ্ৰেনেড নিক্ষেপ ঘটনা তাত কোনো লোক হতাহত হোৱা নাই। যিটো সেনা বাহিনীৰ কেম্পলৈ লক্ষ্য কৰি গ্ৰেনেড নিক্ষেপ কৰিছিল, কিন্তু বৰ্তমানে সেই যি দুজন বাইক আৰোহী আছিলে বা দুজন দুষ্কৃতিকাৰী তেওঁলোকক বিচাৰ খোচাৰ কৰি আছে। স্বাভাৱিকতে এটা প্ৰশ্ন উত্থাপিত হৈছে, DGP গৰাকীৰ টুইটটোৰ আলম লৈ যদি আমি কথাখিনি আগবঢ়াই নিওঁ তেতিয়াহ'লে কিমান দূৰ এইখিনি কথা সঁচা হ'ব পাৰে, যে আপোনালোকে যিহেতু গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমাক প্ৰতিটো মুহূৰ্তত দি আছে, গতিকে ইয়াৰ আঁৰত এই ৰাজপত্ৰিত 34গৰাকী বিষয়াৰ কেনেধৰণৰ এক সম্পৰ্ক থাকিব পাৰে? উপাসনা, প্ৰশ্নটো আপোনালৈ ঠেলিছোঁ, পৰৱৰ্তী সময়ত ৰীণা কাকতি গগৈ আপোনাৰ ওচৰলৈ যাম। কেনেধৰণৰ সম্ভাৱনা থাকিব পাৰে উপাসনা? হয় নিশ্চয়কৈ কৃপাঞ্জল, আপুনি যদি এই ঘটনা যদি চাবলৈ যায় তেনেহ'লে সেই ঘটনাই আচলতে কেইবাটা দিশ উদঙাই দিয়ে। কিন্তু যিটো কালি যি দুইজনকৈ দুষ্কৃতিকাৰী যি গ্ৰেনাইডটো নিক্ষেপ কৰিছিলে আৰ্মি কেম্পলৈ লক্ষ্য কৰি নিক্ষেপ কৰিছিলে, তেওঁলোকে সেইটোও জানে যে তাত কোনো মানুহ নাথাকে, তাৰ বাবে দেখা গৈছে যে কোনো লোক এতিয়া ভাগ্যক্ৰমে হতাহত হোৱা নাই। আৰু তাত যিহেতু সেনাবাহিনী আগৰ পৰা এলাৰ্ট হৈ আছিলে আৰু যিজন লোকৰ ঘৰত আচলতে গ্ৰেনাইডটো লাগিছে গৈ টংকেশ্বৰ চেতিয়া, তেখেতে আচলতে যিটো
কিছু লোক আছে শুই থকা আছিলে কিন্তু তেওঁলোকে নিজৰ প্ৰাণ বচাবলৈ সক্ষম হয়। কিন্তু এটা কথা ক'ব লাগিব, কৃপাঞ্জল যিহেতু এটা ডিজিপি গৰাকীয়ে এটা টুইটে ইতিমধ্যে সেয়াও এটা তিনিচুকীয়াবাসী যিটো ৰাইজৰ মনত আচলতে এটা প্ৰশ্ন উত্থাপন কৰিছে, যিহেতু এ পি এছ চি কেলেংকাৰী দেখা গৈছে বিভিন্ন ঠাইত ইতিমধ্যে বিভিন্ন বিষয়াক ইতিমধ্যে আটক কৰা হৈছে, কি জানিবা তিনিচুকীয়াটো হ'লে থাকিব পাৰি যে তিনিচুকীয়াটোৰ আৰক্ষীয়ে সষ্টম হৈছে এই বিষয়টো লৈ পিনে, এ পি এছ চি বিষয়টো লৈ পিনে। কিন্তু সেইখিনি সময়ত এটা আৰক্ষীয়ে যিটো তদন্ত চলাই আছিলে, কিন্তু সেইখিনি সময়ত দেখা গৈছে গধূলিৰ ভাগত যি ঘটনা সংঘটিত হৈছে, যদিও ইস্যু ডাইভাৰ্চনৰ কাৰণে যত্নপৰ হৈছে নেকি কোনোবাই, ইস্যু ডাইভাৰ্ট কৰিব বিচাৰিছে নেকি, একেটা প্ৰশ্ন ৰিনাৰ ওচৰলৈকে লৈ আহিছো শেষত। নিশ্চয়, যিহেতু কৃপাঞ্জল ডিজিপি গৰাকীয়ে যি ধৰণৰ টুইট কৰিছে, টুইট কৰাটোৱে বহু ধৰণৰ দিশ সূচাইছে, কিয়নো বৰ্তমান অসম আৰক্ষীয়ে যিটো এ পি এছ চি কেলেংকাৰী তদন্ত যিটো পুনৰ্জীৱিত কৰাৰ সময়তে তিনিচুকীয়া জিলাৰ কাকোপথাৰ অঞ্চলত এনে যিবিলাক বিস্ফোৰণ ঘটনা ঘটিছে, এই ঘটনা এটা কথা যিহেতু সন্দেহ কৰিব পাৰি যে এই যে সমগ্ৰ দিশ, এই দিশ কিছু অন্য দিশলৈ যিটো তেওঁলোকে ৰূপান্তৰ কৰিব বিচাৰিছে, অন্য দিশলৈ যিটো তেওঁলোকে হস্তান্তৰ কৰিব বিচাৰিছে, মন কিছু ডাইভাৰ্ট কৰিব বিচাৰিছে, যাৰ পৰিণতিতে হয়তো এনেধৰণৰ ঘটনা সংঘটিত হ'বও পাৰে। হ'ব পাৰে, কিন্তু এনে ঘটনা প্ৰথম নহয়, কাকোপথাৰত প্ৰায় এনে ধৰণৰ ঘটনা সংঘটিত হৈ থাকে অৱশ্যে। আৰু পৰৱৰ্তী ইয়াৰ আগতো আমি দেখুৱাইছিলোঁ পথাৰত দৌৰাই দৌৰাই কেনেকৈ আলফা স্বাধীনৰ সদস্যক ধৰা হৈছিল, সেই খবৰো কাকোপথাৰৰ পৰা আহিছিল। আমি সবিস্তাৰে এই বিষয়টো সন্দৰ্ভত কথা পাতি যাম আপোনালোকৰ জৰিয়তে, প্ৰতিটো আপডেটছ নিউজ 18ৰ দৰ্শকক জনাই যাম। এই মুহূৰ্তত দুয়োগৰাকী সাংবাদিকক ধন্যবাদ জনাইছোঁ, উপাসনা ৰীণা।